প্লেন ভৰাব পৰা নাই ঐ বাছি হলগে এতিয়া এফালে জাৰো এখিনি হৈছে জহা চাউল হয় নতুন জহা চাউল এই জহা চাউলখিনি জাই লওঁ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোৰ ব্লগটোলৈ মই এয়া এতিয়া গা ধুই আহিলোঁ গা ধুই আহি পিনি ভাত বনাইছোঁ আৰু এয়া সৰু মাছ কালি যে দেখুৱাইছিলোঁ সৰু মাছখিনিখিনি ফ্ৰাই কৰি থোৱা আছে এইখিনি পিঁয়াজৰ লগত বনাম আৰু এইফালে দাইল কিবাকিবি বনালোঁ আপোনালোকক দেখুৱাম বাৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব কেৰাহীখনত তেল দি থৈছোঁ তেলখিনি গৰম হৈছেগৈ ইয়াৰ পৰা কেইটামান মোৱা মাছ দিলোঁ ইয়াত আৰু দি দিছোঁ ইয়াত পিঁয়াজখিনি দি দিছোঁ নিমখ হালধি এইখিনি এইখিনি হৈ গ'ল বিলাহী জাতিলাও সব তেনেকৈ দি দিছোঁ এতিয়া এই দাইলখিনি তেল মাৰি লওঁ তেল মাৰি দিছোঁ হৈ যাব ভাত বনাবলৈ আছেই ভাতকেইটা পাতি লওঁ আৰু তাকে লৈছোঁ চাদৰ পাৰি লৈছোঁ একদম ভাত এয়া সৰু মাছ আৰু এইফালে ভাত খাবলৈ লৈছে আৰু এয়া চব্জি দালি চব্জি আৰু এইফালে সৰু মাছ আৰু জলকীয়া গুটিৰ পৰা ল'লোঁ আৰু ভাত আজি ভাত এনেকৈ আৰু খাই লওঁ ভাতটো দালি চালি সব মিক্স কৰি দিছোঁ মিক্স চব্জি খাই পিনি অকণমান শুলোঁ বেছি দেৰি হোৱা নাই আৰু আধা ঘণ্টামানে শুলোঁ কিবা গাটো আজি ঠিক লাগি থকা নাই মোৰ এয়া হৈছে ভোট জলকীয়া কাটি আছে আজি বজাৰৰ পৰা লৈহিলে ভোট জলকীয়া আচাৰ বনাবৰ কাৰণে এনেকৈ কাটি কাটি থৈছে এইখিনি আচাৰ বনাব এফালে কাপোৰ কানিকেইটাও এটা এটাকৈ ভৰাই লৈছোঁ গধূলি হ'লেই দুটা বজালৈ গধূলি আৰম্ভ হৈয়ে দিনটো ছুটি অঁ বনাইছোঁ চাহ কালি লস্কৰা বনালোঁ যে আজি কাহানিও চাহ নাখায় আজি একদম চাহ খাওঁ খাওঁ কৰি আছে লস্কৰা দেখি পিনি কালি লস্কৰা দেখি পিনি বনাইছোঁগৈ বাৰু চাহ চাহ তাৰপৰা দি লওঁ লস্কৰা দেখি পিনি খাওঁ খাওঁ কৰি আছে নহয় চাহ আনকালে চাহে নাখায় দেখিছে নহয় আপোনালোকে চাহ দিয়া নিদিয়া এতিয়া চাহ অকণমান দি লওঁ আমাৰ হাতক এয়া লওক চাহ গৰম কৰি আছে আমাৰ কাৰিকৰ ৰোহিত গগৈ নামটো কৈ দিছ আজি হ'ল নাই গম ইণ্ডিয়া চিনি পায় বোলে নামটো ব্ৰইলাৰ সেইখিনি বগৰী বগৰী দি দিছে ইয়াত এইখিনি শুকুৱাই থোৱা বগৰী হয় তাৰপৰা দি দিছে এইখিনি ভোট জলকীয়া
তারপরা দিছে নিমখ তাও কি দি দিবা ও তারপরা দিছে জালুক মান দিব না জলকিয়া দিছে জালুক দিছে বই দিছে বাপৰে খোৱাতে বলা আৰু এখনি এনেকে মিলাই দিছে বুগৰী জলকিয়া ভূত জলকিয়া জালুক আচাৰখিনি এই হেৰিটোত বৈয়ামটোত ভৰাই থৈছে আচাৰ হৈ গ'ল আৰু তিনিদিনমানৰ পিছত খাব পাৰিম আৰু বগৰী ভূত জলকীয়া আচাৰ তেন্তে থৈ দিওঁ এইটো মানে এই টেৱাখন আনি দিছে পিঠা পুৰিবলৈ এইখন টেৱাত পিঠা পুৰিবলৈ ভাল নহয় তেনেকৈ মই কৈছিলোঁ বেলেগ এখন টেৱা টাৱা আনিবলৈ কৈছিলোঁ এই কোলা নিচিনা হৈ থাকে যে সেই তেনেকুৱা টাৱাখন আনিছিলোঁ পালেগৈ এইখনহে এতিয়া এইখননো কি কৰিম আৰু ঘূৰাই দিবতো নোৱাৰোঁ এইখনতে কাইলৈ জানো পিঠা পুৰোঁ নে নোৰোঁ পাৰিলে পুৰিম আৰু যদি পুৰোঁ আপোনালোকক দেখুৱাম আৰু কালি পিঠাই শুকোৱা পিঠাখিনি এইখিনি অকণমান অকণ শুকাইছেগৈ আৰু কালিয়ে শুকোৱা বতৰটো যিহেতু ভাল নহয় আৰু এদিনমান শুকোৱালেহে ভাল হ'বগৈ খিচা আৰু নাৰিকলৰ লাড়ু ব্লগটো ইমানতে সামৰিলোঁ এতিয়া বাইছে সময় 5টা বাজিলে আৰু গধূলিনো এতিয়া আৰু কি কৰিম কি নকৰিম দেখুৱাবলৈতো নাই সেইকাৰণে দিনৰ যিখিনি কাম কাজ কৰিলোঁ সকলোবোৰ আপোনালোকক ব্লগৰ সহায়তে দেখুৱাইছোঁ কাইলৈ লগ পাম অন্য এটা নতুন ব্লগত আৰু চাহ একাপো লৈ আনিছোঁ খাবলৈ আৰু একাপ চাহ আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই তেতিয়াহে মই আকৌ ভিডিঅ' বনাই ভাল পাম আপোনালোকলৈ আপোনালোকে চাইছে আপোনালোকে মোৰ ভিডিঅ'বোৰ আৰু তেতিয়া আৰু মানে মনত অকণমান উৎসাহ লাগিব যে মানুহে মোৰ ভিডিঅ'বোৰ চাইছে মই তেওঁলোকৰ কাৰণে মোৰ যিমান কাম থাকিলেও মেলিলেও মই আপোনালোকৰ বাবে ভিডিঅ'বোৰ বনাই যাম আপোনালোককো অলপ মনোৰঞ্জন দি থাকিম মোৰো ভাল লাগিব সময়বোৰ এনেকৈ যাব তেন্তে বাই বাই কাইলৈ আকৌ লগ পাম দেই বাই বাই